যোৱা কাইলে মৰিয়নি এটা ঘৰৰ এক অগ্নিকাণ্ড হৈ জ্বলি পৰিল আৰু এই ঘৰটোত গোটেই অগ্নিকাণ্ডৰে ভৰি পৰিল। অগ্নিকাণ্ড অৰ্থাৎ অগ্নিক ৰক্ষা কৰিবৰ বাবে অগ্নিকাণ্ড অগ্নি নিৰ্বাপক গাড়ী আহি ৰক্ষা কৰিবলৈ চেষ্টা কৰিলে কিন্তু নোৱাৰিলে। এই অগ্নিকাণ্ডৰ ঘৰটো জ্বলি পৰি শেষ হৈ গ'ল। আৰু আপোনালোকে এনেকৈ অগ্নিকাণ্ড হ'লে যাতে ভিডিঅ' শ্বুট নকৰি লাগে লগে ভাগে একলগ হৈ অগ্নি নিৰ্বাপক কৰিব পাৰে সেই চেষ্টা কৰক। আৰু ময়ো আপোনালোকক অনুৰোধ জনাইছোঁ যে আপোনালোকেও এনেধৰণে অগ্নি নিৰ্বাপক কৰি চেষ্টা কৰক আৰু সকলোকে মানৱ জীৱনৰ সুস্বাস্থ্য প্ৰদান কৰক। আৰু মই কামনা কৰিছোঁ, মই যিবোৰ ভিডিঅ' মই মোৰ ইউটিউব চেনেলত দিছোঁ সেইবোৰ ভিডিঅ' কিন্তু মই শ্বুট কৰা নাই, গতিকে মই লোকৰ পৰা লৈহে মই ভিডিঅ'টো অনুৰোধ জনাইছোঁ যে এনেধৰণৰ ভিডিঅ'বোৰ শ্বুট নকৰি নিজে পানী নিজে কিবা দি মানে অগ্নিটো অৰ্থাৎ জুইটো বন্ধ কৰিব লাগে অৰ্থাৎ নুমুৱাই দিব লাগে। তো এই কামনা কৰি মই ইউটিউব চেনেল ক্ৰিকেট চুপাৰ ফেনেল ব্লগছৰ তৰফৰ পৰা মই অনুৰোধ জনাইছোঁ। ধন্যবাদ আপোনালোকক ভিডিঅ'কেইটা মই দেখুৱাবলৈ দেখুৱাইছোঁ চাওক মেৰাথন হৈছে। বন্ধুসকল, ভিডিঅ'টো চাই আপোনালোকে কেনে পালা? নিশ্চয় ভাল পাইছা আৰু অলপ বেছি শ্বেয়াৰ কৰিবা যাতে সকলোৱে ভিডিঅ'টো গম পায়। আৰু মইনো কি ক'ম, বা বেছি নকওঁ আৰু বেছি ক'লেও লাভ নাই, আপোনালোকে অলপ শ্বেয়াৰ কৰি দিব যাতে সকলো অসমবাসীয়ে গম পায় যে মৰিয়নি কাণ্ডটো। আৰু আপোনালোকে এনেধৰণে সহায় কৰিবা যাতে ভিডিঅ' শ্বুট নকৰিবা। নিউজ চেনেলৰ কথা বেলেগ, সিহঁতে এই কথাটো গোটেই অসমবাসীক জনাবই, কাৰণ আপোনালোকে কোনোবাই এনেকুৱা ভিডিঅ' ষ্টেটাছ ফেচবুক ষ্টৰী মানে ফেচবুকত দি হোৱাটছআপত ষ্টেটাছ দি নথবা, কাৰণ মানে বেলেগৰ যদি নিউজৰ ষ্টেটাছ দিয়ে তেনেহ'লে বেলেগ কথা, নিজে শ্বুট কৰি জানিবা অলপ সহায় কৰিবা যাতে মানে আমাৰ সমাজখন আগবাঢ়ি যায়, যাতে মানুহৰ এনেকুৱা কাণ্ড নহয় বা এনেকুৱা কাণ্ড হ'লেও আপোনালোকে সহায় কৰি নুমাবলৈ চেষ্টা কৰিবা। আৰু মই বিশেষ নকওঁ, মানে কৈ মই আজিৰ ভিডিঅ'টো সমাপ্তি ঘটাব বিচাৰিছোঁ। জয় আই অসম, জয় হিন্দ, বন্দে মাতৰম। থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ'।